প্ৰাইমেটৰ দৰ্শকৰ বাবে অন্য এক খবৰ লৈ আহিছো। ডিজে বা বেন বজোৱা বিবাহত নিকাহ নপঢ়িবলৈ আহ্বান জনোৱা হৈছে কাজীসকলক। যদিহে বিবাহৰ শোভাযাত্ৰাত ডিজে বা বেন বজাই সেই শোভাযাত্ৰা নিয়া হয় তেনেহলে তেনেধৰণৰ বিবাহত নিকাহ নপঢ়িবলৈ আহ্বান জনোৱা হৈছে কাজীসকলক। মুছলমান মহাসভাৰ তৰফৰ পৰা এই আহ্বান জনোৱা হৈছে আৰু নিকাহত এই ডিজে সংস্কৃতি বন্ধ কৰিবলৈ এই আহ্বান জনোৱা হৈছে মুছলমান মহাসভাৰ পৰা। জনাইছো সবিশেষ এই মুহূৰ্তত মুছলমান সমাজৰ বাবে এক গুৰুত্বপূৰ্ণ খবৰ, কিয়নো ডিজে বেন বজোৱা বিবাহত কাজীসকলক নিকাহ নপঢ়াবলৈ আহ্বান জনাইছে মুছলমান মহাসভাই। ডিজে বেনৰ সৈতে শোভাযাত্ৰা উলিয়াই নিয়া বিবাহত নিকাহ নপঢ়াবলৈ আহ্বান। উত্তৰ প্ৰদেশৰ গাজিয়াবাদৰ মুছলিম মহাসভাৰ ৰাষ্ট্ৰীয় সভাপতি ইমৰান খানে এই আহ্বান জনোৱা পৰিলক্ষিত হৈছে। নিকাহত ডিজে সংস্কৃতি প্ৰচাৰ নকৰিবলৈ আহ্বান জনাইছে ইমৰান খানে। বিবাহত বেন পাৰ্টি যেন বজোৱা নহয় সেয়া কাজীয়ে নিশ্চিত কৰিব লাগে বুলি তেওঁ এই কথা সদৰি কৰিছে। ডিজে বেন বজোৱা বিবাহত কাজীক নিকাহ নপঢ়িবলৈ এতিয়া এনেদৰে আহ্বান জনোৱা পৰিলক্ষিত হৈছে। মুছলমানসকলৰ এটা সংগঠনে বিবাহত ডিজে আৰু বেন বজোৱা সন্দৰ্ভত এক বিবৃতি আগবঢ়াইছে আৰু উত্তৰ প্ৰদেশৰ গাজিয়াবাদৰ মূল কাৰ্যালয়ৰ যি অৱস্থিত আছে মুছলমান মহাসভা, সেই মুছলমান মহাসভাৰ ৰাষ্ট্ৰীয় সভাপতি ইমৰান খানে এক লিখিত বিবৃতি জাৰি কৰি যিসকল কাজী আছে তেওঁলোকক ডিজে বজোৱা বা বেন পাৰ্টিৰ সৈতে বিবাহৰ শোভাযাত্ৰা উলিয়াই নিয়া বিবাহত নিকাহ নপঢ়াবলৈ বা নপঢ়িবলৈ আহ্বান জনাইছে। বিবাহৰ আগতে কাজীয়ে ডিজে আৰু বেন বাজা বা দুই পক্ষৰ দ্বাৰা যাতে বেন বাজা বা ডিজে বজোৱা নহয় সেইটো নিশ্চিত কৰিব লাগে বুলি তেওঁ যি বিবৃতি প্ৰকাশ কৰিছিল সেই বিবৃতিত এই কথা উল্লেখ আছে। লগতে দৰা আৰু দৰাৰ যি পৰিয়াল আছে, দৰা কইনাৰ যি পৰিয়াল আছে, তেওঁলোকে ভৱিষ্যতে ডিজে সংস্কৃতি যেন প্ৰচাৰ নকৰে আৰু লগতে তেওঁলোকৰ আত্মীয়সকলেও এইবোৰত বাধা প্ৰদান কৰে তাৰ বাবে এক লিখিত গেৰাণ্টি তৈয়াৰ কৰি ল'ব লাগে বুলি এনেদৰে যি বিবৃতি প্ৰকাশ কৰিছিল মুছলিম মহাসভাৰ সভাপতিগৰাকীয়ে, সেই বিবৃতিত এই সকলো কথা তেওঁ প্ৰকাশ কৰিছে। যিহেতু দেখিবলৈ পোৱা যায় আজিকালি বিবাহ বুলি ক'লেই ডিজে বা বেণ্ড পাৰ্টি সকলোৱে বিচাৰে, কিন্তু তাৰে মাজতে উত্তৰ প্ৰদেশৰ গাজিয়াবাদৰ মুছলিম মহাসভাৰ সভাপতি ইমৰান খানে এক বিবৃতি জাৰি কৰিছে বা তেওঁ আহ্বান জনাইছে সকলো মুছলিম সমাজলৈ বা যিসকল কাজী আছে তেওঁলোকলৈ আহ্বান জনাইছে যে ডিজে বা বেণ্ড পাৰ্টি বজোৱা বিবাহসমূহত নিকাহ নপঢ়াবলৈ আহ্বান জনোৱা পৰিলক্ষিত হৈছে। মুছলমান সমাজলৈ আহ্বান, কাজীসকললৈ আহ্বান জনোৱা পৰিলক্ষিত হৈছে। উত্তৰ প্ৰদেশৰ গাজিয়াবাদৰ মুছলিম মহাসভাৰ ৰাষ্ট্ৰীয় সভাপতি ইমৰান খানে এক বিবৃতিৰ যোগেদি এনেদৰে আহ্বান জনাইছে মুছলিম সমাজক, কাজীসকলক। বিবাহত বেণ্ড পাৰ্টি যেন বজোৱা নহয় সেয়া কাজীসকলে নিশ্চিত কৰিব লাগে আৰু বেণ্ড পাৰ্টি বা ডিজেসকল, ডিজে যি সংস্কৃতি আছে সেই সংস্কৃতি প্ৰচাৰ নকৰিবলৈ আহ্বান জনাইছে।